বাজি উঠিল বিশ্ব ক্রিকেট যুদ্ধৰ দামামা। আজিৰ পৰা আৰম্ভ ক্রিকেটৰ বিশ্ব যুদ্ধ। দেশৰ 20 চহৰত 46 দিন ধৰি চলিব মহাৰণ। প্ৰথম মেটচত যোৱাবাৰৰ 2 ফাইনেলিষ্ট চীনৰ হাংচৌ চহৰত পূৰ্ণগতিত চলি থকা এছিয়ান গেমছ প্ৰায় সামৰণি পথত। এছিয়ান গেমছৰ ইতিহাসত ভাৰতীয় খেলুৱৈৰ কৃতিত্ব এই বেলি অনন্য। খেলুৱৈসকলৰ উন্নত প্ৰদৰ্শনে দেশৰ ক্ৰীড়া জগতলৈ কঢ়িয়াই আনিছে আশাৰ বতৰা। এনে এটা আনন্দৰ পৰিৱেশত আজিৰে পৰা আৰম্ভ হৈছে এদিনীয়া ক্ৰিকেটৰ মহাসমৰ। ভাৰতত ক্ৰিকেটৰ মাত্ৰাধিক জনপ্ৰিয়তা কোনেও অস্বীকাৰ কৰিব নোৱাৰে। তাতে আকৌ ক্ৰিকেটৰ বিশ্বযুদ্ধ। এবাৰ ICC এদিনীয়া ক্ৰিকেট বিশ্বকাপ অনুষ্ঠিত হ'ব 48খন মেটচ, আৰু এই 48খন মেটচৰ বাবে বাছনি কৰা হৈছে 10খনকৈ খেলপথাৰ। আৰু আজি আৰম্ভণিৰ প্ৰথমখন মেটচ অনুষ্ঠিত হৈছে আহমেদাবাদৰ পৰা। আহমেদাবাদৰ পিছত নামিছে পূৰ্বৰ বিশ্বকাপৰ ফাইনেলত অৱতীৰ্ণ হোৱা ইংলেণ্ড আৰু নিউজিলেণ্ড বাহিনী। যেন য'ত সামৰণি হৈছিল তাতেই হৈছে আৰম্ভণি। ক্ৰিকেটৰ এই মহাসমৰ উপভোগ কৰিবলৈ বিশ্বৰ বিভিন্ন স্থানৰ পৰা আগমন ঘটিছে লক্ষ লক্ষ ক্ৰিকেট অনুৰাগীৰ। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হৈছে আজিৰ প্ৰথমখন মেটচ। হায়দৰাবাদ, দিল্লী, লক্ষ্ণৌ, মহাৰাষ্ট্ৰকে ধৰি মুঠ 10খন ঠাইৰ 10খন খেলপথাৰত অনুষ্ঠিত হ'ব বিশ্বকাপৰ 48খনকৈ মেটচ। এইবাৰ বিশ্বকাপত 15গৰাকী খেলুৱৈ থকাৰ অনুমতি প্ৰদান কৰিছে ICCয়ে। অৱশ্যে এইবাৰ ICCয়ে 2023ৰ বিশ্বকাপলৈ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। 2019ৰ বিশ্বকাপৰ ফাইনেলত অৱতীৰ্ণ হৈছিল ইংলেণ্ড আৰু নিউজিলেণ্ড। মেটচৰ অন্তিম সময়ত টাই হৈছিল দুয়োটা দলৰ মাজত। অন্তিম সময়ত বাউণ্ডাৰী কাউণ্ট নিয়মৰ দ্বাৰাই ইংলেণ্ডক বিজয় ঘোষণা হৈছিল। সেয়েহে এইবাৰ সীমা গণনাৰ নিয়ম বাতিল কৰিছে ICCয়ে। 14 অক্টোবৰত ভাৰত পাকৰ ৰোমাঞ্চকৰ মেটচ। 14 অক্টোবৰত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ভাৰত আৰু পাকিস্তানৰ শ্বাসৰুদ্ধকৰ খেলখন। যিখন খেলৰ বাবে অধীৰ আগ্ৰহে বাট চাই আছে প্ৰতিগৰাকী ভাৰতীয় ক্ৰিকেট অনুৰাগী। ইফালে চেন্নাইত ভাৰতে প্ৰথম সন্মুখ সমৰত নামিব অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে অহা 8 অক্টোবৰত। আনহাতে অহা 19 নৱেম্বৰত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব 2023বৰ্ষৰ ICC এদিনীয়া ক্ৰিকেট বিশ্বকাপৰ চূড়ান্ত খেলখন। নিউজ ডেস্ক ৰিপৰ্ট, কাৰেণ্ট জৈন, আছাম।